অসমৰ সংবাদ জগতৰ এখন পৰিচিত মুখ, জনপ্ৰিয় সাংবাদিক, নিউজ লাইভ চেনেলৰ পলিটিকেল এডিটৰ, সকলোৰে মৰমৰ ছায়ামণি ভূঞা। বহুতো গুরুত্বপূর্ণ অবদান আগবাইছে। আমি আন্তরিক অভিনন্দন। মই মনৰ অনুভৱ কবলৈ কলে আজি ভাল লাগিছে, তাৰমানে সাংবাদিকতা আৰম্ভ কৰাৰ দিনৰ পৰা আজিলৈকে এই মাইক নামৰ বস্তুটো হাতত পৰিলে আমি খালি মাইকটো বেলেগলৈ আগবঢ়াই দিওঁ আৰু সুধো যদি আপুনি কিবা ভাল কাম কৰিছে, এই মুহূৰ্তত আপুনি ভাল কাম কৰিছে, কেনেকুৱা অনুভৱ? যদি এৰেষ্টো হৈছে কিবা বেয়া কাম কৰি, আমি মাইকটো আগবঢ়াই দি সুধো আপুনি যে এৰেষ্ট হ'ল বেয়া কাম কৰি, এতিয়া আপুনি কি ক'ব? এই গোটেই কামখি আমাৰ মানে মাইকটো হাতত পৰিলে আনৰ অনুভৱহে আমি আজিলৈকে সুধি আহিছোঁ। থেংক ইউ সেৱা, বিবেক আৰু বিবেকৰ সহযোগীসকল, যে আজি মোৰো অনুভৱ ক'বলৈ আজি এটা সুবিধা পাইছোঁ। ইয়াত ধন্যবাদ জনাইছোঁ সেইকাৰণে। প্ৰথমতে মঞ্চত উপৱিষ্ট অসম বিধ ঠাইৰ পৰা প্ৰশ্নহে সোধোঁ, আজি আপোনালোককো মোৰ মনৰ অনুভৱ অকণমান ক'বলৈ পাই মই অশেষ মোৰ নিজৰ ভাল লাগিছে আৰু মই খুব আনন্দিত হৈছোঁ। মই ভাবিছোঁ অকণমান আগলৈকে যেতিয়া দেখি আছিলোঁ যিসকল মোৰ আনসকলক ইয়াত পুৰস্কৃত কৰিছে বা আপোনালোকে সম্বৰ্ধনা জনাইছে, মই তেখেতসকলকো কৃতজ্ঞতা আৰু ধন্যবাদ জনাব লাগিব। কাৰণ আপোনালোকে কাম কৰিছে বিভিন্ন ক্ষেত্ৰত আৰু আপোনালোকে কাম কৰিছে কাৰণে ইয়াত সম্বৰ্ধনা পাইছে, স্বীকৃতি পাইছে। কিন্তু মই কি কৰিলোঁ, মানে কিহৰ কাৰণে মই আজি ইয়ালৈ আহিবলৈ পালোঁ? কাৰণ আপোনালোকে যে কামখিনি কৰিলে, সেই কামখিনি মানুহৰ আগলৈ লৈ যোৱাৰ দায়িত্বটো আমাৰ সাংবাদিকসকলৰ। আৰু চাগে সেই কামটো কৰি আপোনালোকে কৰিছে কাৰণে আজি ময়ো অকণমান গামোচা এখন পিন্ধি অকণমান সন্মান পোৱাৰ এটা যোগ্যতা অৰ্জন কৰিব পাৰিলোঁ। কাৰণ আপোনালোকে কাম কৰে আৰু আমি মানুহক জনাবলৈ চেষ্টা কৰোঁ। আজি এটা আমাৰ কাৰণে গুৰুত্বপূৰ্ণ দিন, এইটো কাৰণেই সংবাদ প্ৰতিষ্ঠান হিচাপে নিউজ লাইভ আৰু ব্যক্তিগতভাৱে আমি সদায় ৰাইজৰ লগত থাকি উন্নয়নমূলক কাম কাজত ইতিবাচক দৃষ্টিৰে বিশ্বজগতলৈ লৈ যাবলৈ আমি সদায় চেষ্টা কৰি আহিছোঁ। নিউজ লাইভ পৰিয়ালৰ যি প্ৰচেষ্টা, তাৰে অংশ হিচাপে আজি আমাক সন্মানিত কৰা হৈছে। এই গোটেই সন্মান মই ভাবোঁ এয়া আমি যদি আজি কিবা কৰিছোঁ, সেয়া আমাৰ কৰ্ম প্ৰতিষ্ঠানে আমাক দিয়া সুবিধা। মই সেৱালেও ধন্যবাদ জনাইছোঁ যে আমি যে কিবা এটা কৰা বুলি তেখেতসকলে এটা স্বীকৃতি প্ৰদান কৰিছে, আৰু সেৱাই যিখিনি কাম কাজ আজিলৈকে কৰি আহিছে তাৰ বাবেও মই তেখেতসকলৰ প্ৰতি কৃতজ্ঞতা জনাইছোঁ। এই সন্মানে আমাক দায়বদ্ধতাৰে কাম কৰি যাবলৈ ভৱিষ্যত দিনত প্ৰেৰণা দিব। সেৱাই তেওঁলোকৰ যিটো এন জি অ' মানে কৰি লৈছে ইয়াত গঠন, আৰু তেওঁলোকে সমাজৰ সেৱাটো যি ধৰণে কৰি আছে, এয়া আমি সকলোৱে তেওঁলোকক মানে কি কয় ধন্যবাদ জনাব লাগিব আৰু উৎসাহো আমি জনাব লাগিব। মই তেনেকুৱা ধৰণৰ এন জি অ' মোৰ জীৱনত মই লগ পোৱা নাছিলোঁ, মানে যিসকলে মানে খোলা মনেৰে মানুহক সেৱা কৰে। মোৰ সমষ্টিতে তেওঁলোকে আজি 25,000 মানুহক ডাইৰেক্টলি বেনিফিট হোৱাকৈ তেওঁলোকে কাম কৰি আছে, আৰু গোটেই ভাৰতবৰ্ষত তেখেতসকলে আজি বহুতো কাম কৰি আছে, আৰু সেইটো ক্ষেত্ৰত তেওঁলোকৰ কাৰো পৰা একো তেনেকুৱা ধৰণৰ বাদ নাচায়। তেওঁলোকে উপযাচি মানে তেওঁলোকে মানে সহায়টো কৰি আহিছে, গতিকে এইটো এটা ডাঙৰ নিদৰ্শন। মই ভাবোঁ বিভিন্ন এন জি অ'বিলাকে তেনেকুৱা ধৰণৰ যদি মানে কাম কৰি যায় আৰু যিসকলে সেইটোৰ কাৰণে আগ্ৰহ, বিভিন্ন কোম্পানী হওক বা বিভিন্ন অনুষ্ঠান বা চৰকাৰী বিভিন্ন বিভাগে হওক, তেওঁলোকৰ আঁচনিবিলাক যদি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ সেৱাৰ নিচিনা কোনো এটা ইয়াৰ কি বিনিময় নিবিচাৰি যদি কাম কৰে, তেতিয়া বহুত মানৱ সমাজ মানে উন্নত হ'ব, যথেষ্ট যথেষ্ট সেইটো। তো মই বিবেকক ধন্যবাদ দিছোঁ যিজন ইয়াৰ আপোনাৰ চেয়াৰমেন আৰু চিফ এক্সিকিউটিভ মানে অফিচাৰ, তেখেতক মই ধন্যবাদ জনাইছোঁ।